আঁচনি 2020 চনত আমি প্ৰথমবাৰৰ বাবে যেতিয়া অৰুণোদয় আঁচনি আনিছিলোঁ সেই সময়ত আমি 830 টকাৰে এই অৰুণোদয় আঁচনি আৰম্ভ কৰিছিলোঁ চাওঁতে চাওঁতে অৰুণোদয় আঁচনি 1000লৈকে হ'ল আৰু অহা কেইদিনমানৰ ভিতৰতে অৰুণোদয় আঁচনিৰ হিতাধিকাৰীসকলে 1250 টকাকৈ তেওঁলোকে লাভ কৰা আৰম্ভ কৰিব এতিয়া আমাৰ মাজত আৰু এটা কথা আহিলে যে আমাৰ বহু মহিলাই এতিয়াও অৰুণোদয় আঁচনি পাব বাকী আছে সেইবাবে আমি এটা অৰুণোদয় সপ্তাহৰ আয়োজন কৰিছিলোঁ আমাৰ হাতত 20 লাখ অৰুণোদয় হিতাধিকাৰী আছে আমাৰ যেতিয়া কলেজৰ ছাত্ৰ ছাত্ৰীসকল ঘৰে ঘৰে গ'ল তেতিয়া আমি দেখা পাইছিলোঁ যে প্ৰায় 1.5 লাখ পৰিয়ালক এই অৰুণোদয় আঁচনিৰ আচলতে প্ৰয়োজন নাই তেওঁলোকৰ ঘৰত চাকৰি আছে বা তেওঁলোকৰ ঘৰৰ অৱস্থা ইমানখিনি বেয়া নহয় এই পৰ্যায়তে প্ৰায় 3000 পৰিয়ালে আমাক নিজে আবেদন কৰি অৰুণোদয় আঁচনিৰ পৰা নাম কাটি লৈ গ'ল তাৰ উপৰিও অৰুণোদয় আঁচনিৰ কিছু হিতাধিকাৰী ইতিমধ্যে পৰলোক প্ৰাপ্তিও হৈছিলেগৈ গতিকে পুৰণা হিতাধিকাৰীৰ পৰা 2 লাখ আৰু ৰাজ্য চৰকাৰে নতুনকৈ আৰু 6 লাখ হিতাধিকাৰীক আমি নতুনকৈ অৰুণোদয় আঁচনি দিয়াৰ অহা মাহৰ পৰা আমি ব্যৱস্থা কৰিম অৰ্থাৎ অহা মাহৰ পৰা অৰুণোদয় নতুন পপত্ৰ আমাৰ মহিলাসকলৰ মাজত বিতৰণ কৰা হ'ব আৰু 6 লাখ যিহেতু নতুনকৈ 6 আৰু 2 লাখ 8 লাখ অৰুণোদয় আঁচনি আমি নতুনকৈ যিহেতু দিব পাৰিম গতিকে প্ৰত্যেক সমষ্টিতে অতি কমেও 8000 কৰি নতুন পৰিয়ালক আমি অৰুণোদয় আঁচনি আমি দিব পাৰিম মই ভাবোঁ এই 8000 পৰিয়াল অৰুণোদয় আঁচনিত যোগ হোৱাৰ লগে লগে আগতে থকা 15000 অৰ্থাৎ 1টা সমষ্টিত প্ৰায় 23000 আমাৰ অৰুণোদয় পৰিয়াল হ'বগৈ লাহে লাহে বছৰ যিমানে আগবাঢ়ি যাব মোৰ মনত ইচ্ছা আছে যে প্ৰত্যেক সমষ্টিত যাতে আমি 30000 অৰুণোদয় পৰিয়াল আমি আৰম্ভ কৰিব পাৰোঁ আৰু যদি 30000 অৰুণোদয় পৰিয়াল আমি আৰম্ভ কৰিব পাৰোঁ অসমত অৰুণোদয় পৰিয়ালৰ সংখ্যা প্ৰায় 32 লাখ হ'বগৈ কিন্তু এই বছৰ আমি 26 লাখ গৈ পাম তাৰপিছত লাহে লাহে আমি ইয়াক আমি 32 লাখলৈকে আমি লৈ যাম